রাখো ক্রিয়া করিতে কৃষ্ণর হইলা মন কিন্তু আজি ডাঙৰৰ শেষৰ ফালে আৰু কলিৰ মহামূৰ্খ অত্যাচাৰী অহংকাৰী অকুশলে নিহিতা আৰু সংকুচিতা হৈ নিজ ধৰিত্ৰী আজি হৈছে অসহায় দুখিতা আৰু শূন্য অৱস্থাত অত্যাচাৰীৰ অত্যাচাৰত শেষ হৈছে স্নান হৈছে ৰূপজ্যোতি শুভৰ নাশ হৈছে ধৰ্ম কৰ্ম নাশ হৈছে সৰ্বত্ৰ নিলিপ্ততা হে প্ৰভু তুমি পিতা তুমি মাতা তুমি সেইগৰাকী মাগিছো পবিত্ৰ চিত্তে তোমাৰ চৰণত দিয়া মোক সমষ্টিত উদ্ধাৰ হে প্ৰভু তুমি দিলে নাই মোৰ উদ্ধাৰৰ পথ লভিছো পুনৰ আহা আহা মোৰ ভক্ত চূড়ামণি ভকতে প্ৰেমৰ ৰসৰে জুৰুৱাই দিয়া মোৰ এই অনন্ত ধাম এতিয়া তুমি কোৱাচোন কিহৰ কাৰণে তুমি কংস মই বেয়া পাইছো কংস ইমান নিদান হ'ব লাগে সেনানায়কসকলে দ্ৰব্যবাণী কৰি বিফল দ্ৰব্যবাণীৰ চিন্তাত অস্থিৰ হোৱা কোনো প্ৰয়োজন নাই যদি আপোনাৰ অনুমতি পাওঁ নৃত্য গীতৰ কৰো আয়োজন বঢ়িয়া কথা নৃত্য গীতৰ কৰা আয়োজন ভাল মহোদয় কলঙ্কৰ কালিমা খানি ক্ষেত্ৰীয় অখিল সৃষ্টি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাম কৰা যদি জগতত যুগে যুগে জগতৰ ধৰা পদাদে শতম মুখে কৰিব বঞ্চনা নলব তোমাৰ নাম ঘৃণতে লাজতে কোনে জানে কোনে কৰে কিবা অপৰাধ ক'বলৈ কিবা আছে
বলে তুমি শুনিবা সঁচাই বীৰ তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হ'ব তোমাৰ ইচ্ছামতে পৰীক্ষা বেশ বঢ়িয়া বঢ়িয়া যুক্তি হিতাকাংক্ষী বক্তৃ তাৰো আছে সহজ উপায় কি উপায় বক্তৃ দৈৱকীও জীয়াই থাকিব আৰু তোমাৰ একো অনিষ্ট নহ'ব বৰ অধুৰে মিনতি কৰিছোঁ দৈৱকীৰ প্ৰাণ ভিক্ষাদান প্রাণ গোপাল কুমারী পাড়াতে নাচে প্রাণ গোপাল কুমারী পাড়াতে নাচে সরল রাখে প্রাণ ইমান নিষ্ঠুৰ হ'বলৈ নিদিওঁ দাদা নিদিওঁ দাদা হাঁহি করিতে সরবুলা মন রাখ ক্রিয়া করিতে সরবুলা মন আহ কখিয়ে বৃন্দাবনে যা
প্রভু তুমি ঘনশ্যাম গোকুলত আহি লইলা যদি সুর নাম হে তুমি ঘনশ্যাম